কলগাছিয়া শাখাৰ যি সফিউর আহমেদ নামৰ ব্যক্তিজনে চি এছ পি চলায় তেখেতৰ নামত যথেষ্ট অভিযোগ। আজি কিছু এ টি এম কিছু নহয় যথেষ্ট বৃহৎ সংখ্যক এ টি এম উদ্ধাৰ কৰা হৈছে আৰু লগতে যি সাধাৰণ হিতাধিকাৰী আছে মানে চি এছ পিৰ লগত জড়িত কিছু দুখীয়া মানুহ তেখেতৰ ওচৰত টকা উঠাবলৈ যায় এই প্ৰত্যেকজন হিতাধিকাৰীকে তেখেতে প্ৰত্যেক দিনাই ঘূৰাই থাকে। কোনো বেংকৰ লগত কোনো একাউণ্টৰ লগত কোনো এ টি এম কোনো মোবাইল নাম্বাৰ সংযোগ নাই। হিতাধিকাৰীৰ এ টি এম আছিল, সেই এ টি এমবোৰ এতিয়া উদ্ধাৰ কৰা হৈছে। তাৰমানে এ টি এমবোৰ কিছু এ টি এম আছিল মালিক মাৰ্কেটত, এটি বিল্ডিং সজাই আছে, তেখেতৰ ৰুম আছিল এটা, সেই ৰুমৰ পৰা উদ্ধাৰ কৰা হৈছে। আৰু কিছু এ টি এম তেখেতৰ আজি কিছুমান আমাৰ ইয়াৰ যুৱকে ধৰ ঘৰৰ পিছফালে গৈছিল, ঘৰৰ পিছফালৰ পৰা উদ্ধাৰ কৰা হৈছে। যদি এ টি এমবোৰ হিতাধিকাৰীয়ে পায় তেন্তে আপোনাৰ তেখেতৰ ওচৰত যাবলগীয়া নহ'ব, তেতিয়া এ টি এমৰ পৰা টকাখিনি উঠাব পাৰিব। আৰু নগ'লেতো তেখেতৰ টকাটো 10,000 টকা উঠালেতো 300 টকা দিব নালাগে তেতিয়া। কিন্তু এটা কথা স্পষ্ট, তেখেতৰ কিবা ৰহস্য আছে কাৰণেই এ টি এমবোৰ আত্মগোপন কৰিছে। চি এছ পিজনৰ নাম হ'ল আপোনাৰ সফিউর আহমেদ। এ টি এমটো হ'ল আপোনাৰ অসম গ্ৰামীণ বিকাশ বেংক। এই ৰাতিপুৱা তাৰ পইচা মানে বেংকত উঠাবৰ গৈছোঁ, যোৱাৰ পিছত মানে আমি পইচা চাইছোঁ, সিহঁতে কৈছে যে পইচা দিয়া নহ'ব। কিয় দিয়া নহ'ব? সিহঁতে কৈছে যে বৰপেটা যাবা, আমাক এক সপ্তাহ ধৰি ঘূৰাই আছে সি। আজি মানে 3 দিন ধৰি সি এ টি এম দিয়ে, এ টি এম দিয়াৰ কথা আছিল, বৰ্তমানো দিয়া নাই। আজি ঘৰৰ এইফালত অহাৰ পিছত আমি এ টি এমৰ টোপলাবিলাক পাইছোঁ। 4-5 মান হ'ব, তাৰ ঘৰৰ অলপ পূবফালত পাইছোঁ আমি। সন্দেহ হয় মানে আমাৰ এ টি এমটো তাতেই আছে, আমি বহুত দিন ধৰি একাউণ্ট কৰিছোঁ, তাৰমানে আমাৰ সন্দেহ হয় যে পইচাবিলাক চববিলাক মাৰি লৈছে সি। আৰু কোনটো বেংকৰ এ টি এম? আমাৰ এইটো গাঁৱলীয়া বেংকৰ। চববিলাক আমি জানো যে আমাৰ ঘৰৰ পইচাও ঢুকছে, এতিয়া আমি চেক কৰিব পৰা নাই। 48,500 টকা মই জানো যে আমাৰ ঘৰৰ পইচা ঢুকছে, তাতে আছে না নাই সিয়ে জানে, মইতো দেখা নাই। হয়, সফিউর রহমান। আমাৰ এইটো আমি চৰকাৰক অনুৰোধ জনোৱা হ'ল যে আমাৰ এইটো উচিত, তাৰ তদন্ত হৈ বিচাৰ হ'ব লাগে।